India, stop deleting Muslims. NRC stopped her anek bhoyankar horojontra. New Yorkor pra biswo juri solise ahom biruthi horojontra. Rashtriya nagorik ponji stopdh korar babe eibar biswo juri arambho hoise anek bhoyankar horojontra. আমেরিকার মাটির পড়া এনআরসির কাম বন্ধ করবলৈ অনলাইন যুগে জনমত গঠনের এই ষড়যন্ত্র আরম্ভ করেছে আওয়াজ নামের এটা সংস্থায়। আওয়াজ ডট ও আর জি নামের ওয়েবসাইট যোগে বিশ্বের বিভিন্ন দেশের লাখ লাখ লোকক এনআরসির বিরুদ্ধে একত্রিত করার তৎপরতা অব্যাহত রাখিছে। এনআরসিয়ে অসমত মুসলমানক অঘৰি কৰিব বুলি চলোৱা এই অপপ্ৰচাৰত জড়িত হৈ পৰিছে বিশ্বৰ বিভিন্ন প্ৰান্তৰ লোক। এই কথা ডিৱাই 365ৰ আগত প্ৰকাশ কৰিলে স্বয়ং এনআরসির ৰাজ্যিক সমন্বয়ক প্ৰতীক হাজেলাই। এটা পোর্টেলত এনআরসি বন্ধ করার কারণে এটা পেটিশন আরম্ভ করেছে গোটাই বিশ্বর মানুষগুলাকে, এটা বন্ধ করার কারণে তেওঁলোকৰ পেটিশন সাপোর্ট করে তার কারণে সাইন করব লাগে। জাস্ট দুই তিন ঘন্টার ভিতরতে অলমোস্ট 1 লাখতকৈ বেশি টুইট আমি পালো। এনআরসির জড়িয়তে মুসলমানক অসমৰ পৰা খেদি পঠিয়াবলৈ ষড়যন্ত্ৰ কৰা বুলি অপপ্ৰচাৰ চলাই এই ক্ষেত্ৰত ৰাষ্ট্ৰসংঘৰ সচিব প্ৰধানৰো হস্তক্ষেপ বিচাৰিছে আৱাজে। স্বাভাৱিকভাৱে আৱাজৰ এই অসম বিৰোধী চক্ৰান্তৰ বিৰুদ্ধে সৰব হৈ পৰিছে বিভিন্ন দল সংগঠন। এই সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে কৃষক মুক্তিৰ নেতা অখিল গগৈয়েও। একাংশ লোকে আৱাজ নামৰ এটা পৰ্টেলৰ জৰিয়তে বা ইণ্ডিয়া ষ্টপ ডিলিটিং মুছলিম নামৰ এটা ৱেবছাইটৰ জৰিয়তে যি ব্যাপক ৰূপত অপপ্ৰচাৰ চলাইছে, আমি কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে এই অপপ্ৰচাৰৰ তীব্ৰ বিৰোধিতা কৰোঁ। তাৎপৰ্যপূৰ্ণভাৱে অখিলে এনে চক্ৰান্তৰ বাবে প্ৰত্যক্ষভাৱে জগৰীয়া কৰিছে ৰাজ্য চৰকাৰ, কেন্দ্ৰীয় চৰকাৰৰ লগতে প্ৰতীক হাজেলা। প্ৰতীক হাজেলা ডাঙৰীয়াই 1 মে আৰু 2 মে দুখন জাননী জাৰি কৰি কেন্দ্ৰীয় চৰকাৰ আৰু বিজেপিৰ ৰাজ্য চৰকাৰৰ মৌলবাদী আৰু সাম্প্ৰদায়িক চৰিত্ৰৰ ওচৰত কিছু পৰিমাণে আত্মসমৰ্পণ কৰিছে। এনআৰচিৰ বিৰুদ্ধে যদি কোনোবাই অপপ্ৰচাৰৰ কিবা সুযোগ লাভ কৰিছে, তাৰ কাৰণে কেন্দ্ৰীয় চৰকাৰ আৰু ৰাজ্য চৰকাৰ জগৰীয়া আৰু প্ৰত্যক্ষভাৱে জগৰীয়া এনআৰচিৰ সমন্বয়ক প্ৰতীক হাজেলা ডাঙৰীয়া। অখিলৰ মতে বিজেপি চৰকাৰে এনআৰচিক বিপথে পৰিচালিত কৰিবলৈ অপচেষ্টা চলাইছে। এনে কাৰণতে আৱাজৰ দৰে সংস্থাই এনআৰচিৰ বিৰুদ্ধে চক্ৰান্তত লিপ্ত হোৱাৰ সাহস পাইছে। বিজেপি চৰকাৰে এনআৰচিক কিন্তু তেওঁলোকৰ প্ৰকৃত লক্ষ্যৰ পৰা বিপথে পৰিচালিত কৰিবৰ কাৰণে অপচেষ্টা কৰিছে। এনআৰচি আমাক লাগিব আৰু এনআৰচি বৈজ্ঞানিকভাৱে হ'ব লাগে। ইফালে উচ্চতম ন্যায়ালয়ৰ অধিবক্তা এম প্ৰাসাৰ অভিযোগ, একাংশ বিষয়াই লেহেমিয়া কৰিব বিচাৰিছে এনআৰচিৰ কাম। বাৰ বাৰ সুপ্ৰিম কোৰ্ট মে জাকে টাইম মাংগতে হে, কবি ইয়ে কেতে হে পঞ্চায়ত কা ইলেকশ্যন হে, টাইম দে দো, কবি আপ বোলতে হে কি হামারা কাম জো হামনে সুপ্রিম কোর্ট নে ডেডলাইন দিয়া থা ও হাম উসমে আব ভি পুরা নাহি কর পায়া, কোই বাহানা ডালতে হে, কুছ করতে হে, তো ইয়ে সব লোক ডিলে করনা চাহতে হে, পলিটিক্যাল লোক ইসকা ফায়দা উঠা রহে হে, প্রতীক হাজেলা কো দবাব বনা রহে হে। ব্যুরো রিপোর্ট, ডিওয়াই 365।